Fully. Okay. Hello everyone. Good morning and welcome to Impact Career Tutorials. Okay. আমি যেনেকৈ গম পাইছোঁ APSC Prelims আহি আছে 5 জুলাইত APSC Prelims হয় সেইটো কাৰণে আমি এটা নতুন সিৰিজ ইন্ট্ৰোডিউস কৰিছিলোঁ দ্যাট ইজ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন যিখিনি আছিল APSC সেই প্ৰিভিয়াছ ইয়াৰ প্ৰিলিমছৰ APSC প্ৰিলিমছৰ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনখিনি আমি ডিছকাছ কৰা এটা ইনিচিয়েটিভ লৈছিলোঁ ASTRA সিৰিজ সেই ASTRA সিৰিজৰ নেক্সট পাৰ্ট আমি কৰিবলৈ গৈ আছোঁ আজি ঠিক আছে মই GS খিনি কৰাম দেন গোপাল ছাৰে CSAT খিনি কৰাব ফাইন ওকে সো যোৱা বছৰ এটা কোৱেশ্চন আছিলে লাষ্ট ইয়াৰ কোৱেশ্চনটা আহিছিলে ইন ফেব্ৰুৱাৰী 2025 a significant conservation milestone was achieved in Assam concerning the greater adjutant stork. Which of the following best describes this achievement? So, এটা বস্তু মই কৈ দিওঁ সকলোকে যে আমি এই সিৰিজটোত যোৱা বছৰ যেনেকুৱা যিটো টপিকছ ওপৰত কোৱেশ্চন আহিছিলে সেই টপিকছৰ ওপৰত বেছ কৰি আমি আৰু তেনেকুৱা সিমিলাৰ কোৱেশ্চনছটো ডিছকাশ্যন কৰিম এই সিৰিজটোত ফাইন তো ইয়াৰ আনসাৰটো কি হৈ যাব লাষ্ট ইয়াৰ ফেব্ৰুৱাৰী মাহত এটা এচিভমেন্ট দেখা পাইছিলোঁ আমি ইন কেছ অফ গ্ৰেটাৰ এডজুটেন্ট ষ্টৰ্ক অৰ হাৰগিলা এতিয়া আমি সকলোৱে গম পাইছোঁ যে হাৰগিলা কনজাৰ্ভেশ্যনৰ কাৰণে আমাৰ অসমত ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মনে বহুতখিনি চেষ্টা চলাইছিলে যিটো কাৰণে 2022ত তেওঁক ইউনাইটেড নেশ্যনছ চেম্পিয়নছ অফ দ্য আৰ্থ এৱাৰ্ডটো দিয়া হৈছিলে ঠিক আছে এণ্ড আমি এইটো বস্তু গম পাওঁ যে তেওঁ কিমান ডেডিকেটেডলি হাৰগিলা কনজাৰ্ভেশ্যনত ইমান বছৰ ধৰি নিজৰ লাইফ দিছে ৰাইট তো সেইটো কাৰণে যোৱা বছৰ তেওঁ কণ্ট্ৰিবিউশ্যনছ কাৰণে আমি এটা এচিভমেণ্ট দেখা পাইছিলোঁ তো ইয়াৰ আনচাৰটো কি হৈ যাব অপশ্যন এ আছিলে দ্য স্পিচিজ ৱাজ ডিক্লেয়াৰ্ড এক্সটিংক্ট ইন দ্য ৱাইল্ড অপশ্যন বি হৈ যাব দ্য ষ্টক পপুলেশ্যন ইনক্ৰিজ ফ্ৰম 450 টু অভাৰ 1800 বাৰ্ডছ Next, a new sanctuary exclusively for the stock was established. And option D was the species was removed from the endangered list. What will be the answer here? Answer to ki hoy jabu? Kunba kobo paribone? Jiokole live sai asa? Can you tell me the answer here? অলপ টাইম দিছোঁ মই কেন ইউ টেল মি দ্য আনচাৰ কি আছিলে যোৱা বছৰ কোৱেশ্চন হয় এইটো APSC PYQ হয় ইয়াত লিখাই আছে PYQ বুলি ঠিক আছে তো হোৱাট উইল বি দ্য আনচাৰ হিয়াৰ তো লেট মি টেল ইউ দ্য আনচাৰ ইজ দ্য ষ্টক পপুলেশ্যন ইনক্ৰিজ ফ্ৰম 450 টু অভাৰ 1800 বাৰ্ডছ এইটো ফেব্ৰুৱাৰীৰ কথা কৈছে মেনশ্যন কৰিয়ে দিছে যে ফেব্ৰুৱাৰীত কোনটো কাৰেণ্ট এফেয়াৰ আছিলে অনলি কাৰেণ্ট এফেয়াৰ বুলি দিয়া নাই চি মে মাহত কিন্তু যোৱা বছৰ মে মাহত এইটো নিউজ ওলাইছিলে এণ্ড ইট ৱাজ আনাদাৰ এচিভমেণ্ট আনাদাৰ মাইলষ্টোন যোৱা বছৰ মে মাহত মেনশ্যন কৰি দিছে ইয়াত মেনশ্যন কৰা আছে ফেব্ৰুৱাৰী নিউজ উলিছে তো ফেব্ৰুৱাৰীলৈকে দ্য ষ্টক পপুলেশ্যন ইনক্ৰিজ ফ্ৰম 450 টু অভাৰ 1800 বাৰ্ডছ এইটো কাৰেক্ট আনচাৰ আছিলে কিন্তু যদি মে মাহৰ দিয়া হ'লে তেতিয়া আনচাৰটো এইটো হ'লহেঁতেন ইয়াত যদি দি থোৱা হ'লে যে ইন মে 2025 এ ছিগনিফিকেণ্ট মাইলষ্টোন এইটো যদি দিয়া হ'লে তেতিয়া আনচাৰটো এইটো হ'লহেঁতেন ইট ৱাজ ৰিমুভ ফ্ৰম দ্য এনডেঞ্জাৰ্ড লিষ্ট ঠিক আছে তো হাৰগিলা বিষয়ে আমি সকলোৱে গম পাওঁ এতিয়া ইয়াৰ নিচিনা এটা স্পিচিছ ইন নিউজৰ এটা আমি কুৱেশ্যন ডিছকাছ কৰোঁ এতিয়া ঠিক আছে চ' আৱাৰ ভেৰি অ'ন আমাৰ মৰমৰ জুবিনদাৰ নামত সেই স্পিচিছৰ নামটো দিয়া হৈছিলে ৰিচেণ্টলি এটা প্লেণ্ট স্পিচিছ ডিছকভাৰ কৰা হৈছে ৰিচাৰ্চাৰ্ছ ফ্ৰম গুৱাহাটী ইউনিভাৰ্চিটি হেভ ডিছকভাৰ্ড এ নিউ প্লেণ্ট স্পিচিছ নেম Osbekia Zubingargiana, okay, in Assam. The discovery was made from which of the following places of Assam? So, it place who dise a question on. It is similar type of question hoy. So, agor question to species in news asile, it is species in news or question hoy. So, amar answer to hoy jabo Manas National Park or discover kora hoisile plant species to. This plant species is locally known as Osbekia Zubingargiana. Is locally known as monjai. This plant species is locally known as monjai. Okay, and it has been discovered from the grassland ecosystem of the Manas National Park. ঠিক আছে and a news to khubei important asile last year
চৰি এই বছৰ আমাৰ আমি যেনেকৈ গম পাইছিলোঁ অ'কে এণ্ড ইট হেজ বিন ডিছকভাৰ্ড ফ্ৰম দ্য বাক্সা ডিষ্ট্ৰিক্ট সুধিব পাৰে তো বাক্সা ডিষ্ট্ৰিক্টৰ পৰা ডিছকভাৰ হৈছিলে ইট হেজ বিন ডিছকভাৰ্ড ফ্ৰম দ্য বাক্সা ডিষ্ট্ৰিক্ট ফাইন মই এইটো ৰেডৰ পৰা য়েল্ল' কৰি দিওঁ ইংটো য়েছ এইটো ঠিক আছে ইট হেজ বিন ডিছকভাৰ্ড ফ্ৰম দ্য বাক্সা ডিষ্ট্ৰিক্ট অ'কে আৰু এইটো কেনেকুৱা টাইপৰ প্লেণ্ট স্পিচিছ হয় ইট ইজ আ ক'বলৈ গ'লে পেৰেনিয়েল শ্ৰাব হয় এইটো ইট ইজ এ পেৰেনিয়েল শ্ৰাব ঠিক আছে চ' দিছ ৱাজ এ ভেৰি ইজি কুৱেশ্যন এতিয়া আমি এনেকুৱা ধৰণৰ কুৱেশ্যন আৰু এটা ডিছকাছ কৰোঁ আজি য়েছ আৰু এটা স্পিচিছ আছিলে এনিমেল স্পিচিছ এবাৰ যিটো নিউজত আছিলে যোৱা বছৰ ডেট ইজ এছিয়াটিক ৱাইল্ড ডগ অৰ ঢোল অ'কে ঢোল ক'ব পাৰা বা ঢোলে কৈ প্ৰনাউন্সিয়েশ্যন ডাজ নট মেটাৰ মনত থোৱাটো মেটাৰ কৰে তো এছিয়াটিক ৱাইল্ড ডগ ডিছকভাৰ কৰা হৈছিলে ক'ৰ পৰা তো চি এনেকুৱা ধৰণৰ যেতিয়া MCQs পাবা তোমালোকে এনেকুৱা ধৰণৰ MCQs এটেম্প্ট কৰা এটা মেথড আছে মেথডটো কি হৈ গ'ল গম পোৱা নে প্ৰথম কি পঢ়িবা প্ৰথম এইটো পঢ়িবা উইথ ৰেফাৰেঞ্চ টু দ্য এছিয়াটিক ৱাইল্ড ডগ কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ দিছ উইল বি ইয়ৰ ফাৰ্ষ্ট ষ্টেপ তোমাৰ ছেকেণ্ড ষ্টেপ হৈ গ'ল এইটো পঢ়িবা কি সুধিছে উইচ অফ দ্য ফলোয়িং ষ্টেট গিভেন এবভ আৰ কাৰেক্ট ইয়াত বহুতে ধোকা খায় ইয়াত কি হয় ইনকাৰেক্ট দিয়া থাকে বহুতবাৰ কিন্তু ষ্টুডেণ্টছবিলাকে কাৰেক্ট ষ্টেটমেণ্ট বিচাৰিবলৈ লাগি যায় আৰু কাৰেক্ট ষ্টেটমেণ্ট বিচাৰি তুমি কাৰেক্টটো মাৰি দিবা ভুল হৈ থাকিব কিন্তু সুধিছে কি ইনকাৰেক্ট সুধিছে তো তোমালোকৰ প্ৰথম যিটো কাম হৈ যাব ইয়াৰ ফাৰ্ষ্ট ৱৰ্ক ইজ কি গম পোৱা নে ফাৰ্ষ্ট ৱৰ্ক হৈছে টু ৰিড দ্য কুৱেশ্যন ভেৰি প্ৰপাৰলি কুৱেশ্যন ভালকৈ পঢ়িবা এণ্ড প্লিজ হেভ পেচেঞ্চ এনেকুৱা নহয় যে এইটো কুৱেশ্যন পঢ়িছোঁ এইটো কুৱেশ্যনত ইমান টাইম দি দিছোঁ নেক্সট কুৱেশ্যনবিলাক এটেম্প কৰিব টাইম নাথাকিব ডোণ্ট ৱৰি এবাউট দেট ইউ উইল বি হেভিং 2 hours গম পাইছা চ' ডোণ্ট ৱৰি এবাউট দেট চ' প্ৰথম তোমালোকৰ হৈ যাব কুৱেশ্যনটো ভালকৈ পঢ়া যেতিয়া এটেম্প কৰিবলৈ যাবা তেতিয়া কি কৰিবা ফাৰ্ষ্ট ষ্টেপ হ'ব এইটো ছেকেণ্ড ষ্টেপ হ'ব এইটো আৰু এইখিনিত আহিব থাৰ্ড ষ্টেপত আৰু লাষ্ট ষ্টেপটো হৈ যাব আনচাৰ বিচৰা ফ'ৰ্থ ষ্টেপ ঠিক আছে তো আমি প্ৰথমটো চালোঁ কাৰেক্ট সুধিছে এইটো চালোঁ দেন আমি চাওঁ ইট ইজ ক্লাছিফাইড এজ এনডেঞ্জাৰ্ড ইন দ্য IUCN ৰেড লিষ্ট কাৰেক্ট ইট ইজ লিষ্টেড আণ্ডাৰ Schedule 1 of the Wildlife Protection Act 1972 it is wrong in India dholes are found in Western Ghats Rajasthan and Northeast India not only Western Ghats Eastern Ghats otu poa jay Western Ghats Central India and Northeast India statement to wrong hoy jabo yet Eastern Ghats nai thik ase next it has been recently reported to return to the Kaziranga Karbi Anglong landscape in Assam etu correct hoy hetu kane news or asil Karbi Anglong Kaziranga landscape ot আমি এছিয়াটিক ৱাইল্ড ডগ ঢোল যোৱা বছৰ জুন মাহত দেখা পাইছিলোঁ গতিকে আনচাৰ হৈ যাব বি দ্যাট ইজ 1 and 4 অনলি ঠিক আছে চ' দিছ ৱাজ এ কুৱেশ্যন চ' দুটা কুৱেশ্যন আমি ডিছকাছ কৰিলোঁ এটা ইজি এটা হাই ৰিস্ক দ্যাট ইজ হাৰ্ড ৰাইট নাও বেলেগ টপিকলৈ যাওঁ টপিক ডিছকাছ কৰাৰ আগে মই এটা বস্তু সকলোকে জনাওঁ যে যিসকলে অহা বছৰ APSC প্ৰিপেৰেশ্যন কৰাৰ কথা ভাবিছা তো তোমালোকৰ কাৰণে নতুন বেটচ এটা আমি এই বছৰ ষ্টাৰ্ট কৰিছোঁ বিকজ চি এটা অলপ টাইম লৈছোঁ মই এটা কথা কওঁ APSC প্ৰিপেৰেশ্যন এণ্ড UPSC প্ৰিপেৰেশ্যনৰ মন্ত্ৰ লজিকটো কি হয় যদি অহা বছৰ পৰীক্ষা দিব ওলাইছা এই বছৰৰ পৰাই প্ৰিপেৰেশ্যন কৰা এণ্ড যদি অহা বছৰ নেক্সট ইয়েৰ যদি এক্সাম দিবলৈ ওলাইছা এই বছৰ মেইনছ লেভেল প্ৰিপেৰেশ্যন এই বছৰৰ পৰাই কৰা দ্যাট ইজ দ্য লজিক এই বছৰ মেইনছ লেভেল পঢ়িলা অহা বছৰ যেতিয়া নটিফিকেশ্যন ওলোৱাৰ পাছত প্ৰিলিমছ লেভেলৰ মক টেষ্ট দিবলৈ ষ্টাৰ্ট কৰা তাৰপিছত কি হ'ব যেতিয়া প্ৰিলিমছটো দিয়া পাছৰ টাইমখিনি প্ৰিলিমছৰ মেইনছৰ মাজৰ টাইমখিনি অনলি ৰিভিজন কৰিবা মেইনছৰ কাৰণে মই ক'ব বিচাৰিছোঁ যে এই বছৰে মেইনছ লেভেল কণ্টেণ্ট পঢ়ি খতম কৰি ৰাখা চ' ডেট সেই প্ৰিলিমছ আৰু মেইনছৰ মাজৰ টাইমখিনি যাতে তোমালোকে মেইনছৰ কাৰণে পঢ়িবলগীয়া নহয় চ' সেইটো কাৰণে সেইটো বস্তু মনত ৰাখি আমি এই বছৰে এটা বেটচ ষ্টাৰ্ট কৰিছোঁ লক্ষ্য 2027 ঠিক আছে ইয়াৰ টাইমিংটো হৈ যাব 12 to 2 মানডে টু ছেটাৰডে ক্লাছেছ থাকিব আৰু যিখিনি ফেকাল্টিয়ে পঢ়াব গোটেইখিনি APSC ক্লিয়াৰ কৰা ফেকাল্টি হয় মেইনছ ইণ্টাৰভিউ দিয়া ফেকাল্টি হয় 2-3 অ'কে মক টেষ্ট ইভালুৱেশ্যন থাকিব one-on-one মেণ্টাৰশ্বিপ থাকিব অ'কে আৰু আমি এই বেটচটোত চিন্স ফাউণ্ডেশ্যন বেটচ হয় তো প্ৰিলিমছ মেইনছ ইণ্টাৰভিউ তিনিটাতে আমি লগত থাকিম জাষ্ট ওৱান টাইম পে'মেণ্ট কৰিলে হ'ল আৰু যেতিয়ালৈকে ক্লিয়াৰ নহয় তেতিয়ালৈকে তোমালোকে ক্লাছেছখিনি আহি থাকিব পাৰিবা অফলাইনে ঠিক আছে চ' এই বেটচটো ষ্টাৰ্ট হৈছে ইফ ইউ ৱান্ট টু গেট ইন টাচ ইউ কেন কণ্টেক্ট দিছ নম্বৰ
তলত যিটো নাম্বাৰ দিয়া আছে ফাইন মুভিং অন টু দ্য নেক্সট কুৱেশ্যন অ'কে নেক্সট পলিটি এটা কুৱেশ্যন আহিছিলে দ্য 100th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ ইণ্ডিয়া enabled the implementation of a controversial international agreement which of the following is referred to here ঠিক আছে তো এইটো 100th Constitutional Amendment Act of India এইটো 2015ত আহিছিলে PY এইটো এই এমেণ্ডমেণ্ট এক্টৰ কথা কৈছোঁ মই আৰু এই কুৱেশ্যনটো যোৱা বছৰ আহিছিলে যোৱা বছৰ প্ৰিলিমছত কুৱেশ্যন আহিছিলে তো এই কুৱেশ্যনটো কাৰ মানে এই এমেণ্ডমেণ্ট এক্টটো কাৰ লগত জড়িত হৈ আছে ঠিক আছে 100th Constitutional Amendment Act পাছ কৰা হৈছিলে 2015ত যেতিয়া আমাৰ অসমত অলৰেডি চেণ্ট্ৰেল লেভেল বিজেপি গভৰ্ণমেণ্ট আহি গৈছিলে অসমত তেতিয়া তৰুণ গগৈ গভৰ্ণমেণ্টে আছিলে এণ্ড সেইটো সময়ত এই এগ্ৰিমেণ্টটো চাইন কৰা হৈছিলে ফৰ দ্য লেণ্ড বাউণ্ডৰী এগ্ৰিমেণ্ট ইট ট্ৰান্সফাৰ্ড মোৰ দেন এৰাউণ্ড 111 এনক্লেভছ টু বাংলাদেশ মানে ইণ্ডিয়াই 111 এনক্লেভছ বাংলাদেশলৈ ট্ৰান্সফাৰ কৰিছিলে আৰু 51টা টেৰিটৰী বা এৰিয়া আমি সিহঁতৰ পৰা লৈছিলোঁ বাংলাদেশৰ পৰা লৈছিলোঁ তো সেইটোৰ লগত জড়িত হৈ আছে তো ইট ইজ লেণ্ড বাউণ্ডৰী এগ্ৰিমেণ্ট ঠিক আছে 100th এমেণ্ডমেণ্ট এক্ট তো ইয়াৰ লগতে আমি এতিয়া বেলেগ এটা কুৱেশ্যন চাম এইটো ইজি কুৱেশ্যন হৈ গ'ল দ্য 102nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট ইজ এছ'চিয়েটেড উইথ উইচ অফ দ্য ফলোয়িং এক ইজি কুৱেশ্যন হয় এইটো ঠিক আছে ডাইৰেক্ট সুধিছে ডাইৰেক্ট কুৱেশ্যন হয় যে 102nd এমেণ্ডমেণ্ট এক্ট কাৰ লগত জড়িত হৈ আছে শিডিউল কাষ্ট শিডিউল ট্ৰাইবছ নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ ইকনমিকলি উইকাৰ ছেকশ্যনছ জাষ্ট চিম্পল ডাইৰেক্ট কুৱেশ্যন হয় এইটো যদি এমেণ্ডমেণ্ট এক্টখিনি ভালকৈ পঢ়িছা এইটো ক্ৰেকেবল হয় ইভেন আগৰটোও তেনেকুৱা আছিলে PYQ যদি এমেণ্ডমেণ্ট এক্ট ভালকৈ পঢ়িছা এইটো ক্ৰেকেবল হয় কি হৈ যাব ইয়াৰ এনচাৰটো 102nd এমেণ্ডমেণ্ট এক্ট চি 101st টো কিহৰ লগত আছিলে GST 103 আছিলে ইকনমিকেলি উইকাৰ ছেকশ্যনছ 102nd it is associated with National Commission for Backward Classes National Commission for Backward Classes এ কি পাইছিলে কনষ্টিটিউচনেল ষ্টেটাছ পাইছিলে আণ্ডাৰ 102nd এমেণ্ডমেণ্ট এক্ট কনষ্টিটিউচনেল ষ্টেটাছ বুলি ক'লে আগৰ দিনত আগতে 2018ৰ আগত এই নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ OBC সকলৰ কাৰণে যিটো নেশ্যনেল কমিশ্যন হয় সেই কমিশ্যনটো ইট ৱাজ জাষ্ট আ ষ্টেটুটৰী বডি বুলি ক'লে established by an act of the parliament but after 2018 this body became a constitutional body ঠিক আছে and হেতু আছিলে 102nd Constitutional Amendment Act fine next all of hard news লৈ লওঁ এতিয়া this amendment act made the president bound to the advice of the council of ministers this amendment act also gave special discretionary power to the speaker of Lok Sabha and the prime minister that is article 329A this amendment act is কি হ'ব পাৰে এইটো amendment act this amendment act made the president bound to the advice of the council of ministers this amendment act also gave special discretionary powers to the speaker of the Lok Sabha and the prime minister লোকসভাৰ স্পিকাৰক স্পেচিয়েল পাৱাৰ দিছিলে প্ৰাইম মিনিষ্টাৰকো স্পেচিয়েল পাৱাৰ দি দিছিলে প্ৰেচিডেণ্টক ইট ৱাজ বাউণ্ড টু ফ'ল' দ্য এডভাইচ অফ দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ মানে কি প্ৰেচিডেণ্ট হৈছে কনষ্টিটিউচনেল বডি কনষ্টিটিউচনেল পজিশ্যন হয় ন প্ৰেচিডেণ্ট অফ ইণ্ডিয়া তো প্ৰেচিডেণ্টক কাউন্সিল অফ মিনিষ্টাৰ্ছ মন্ত্ৰীমণ্ডলৰ অধীনত থকা কম্পালচৰি বনাই দিছিলে এখন এক্টে দেট মিনছ কনষ্টিটিউচনেল পজিশ্যন এটাকো মানে অধীনত ৰাখিবলৈ এইটো এক্টৰ এটা প্ৰভিজন আছিলে ঠিক আছে এইটো এক্টৰ বিষয়ে চবেই পঢ়ে বাট এই প্ৰভিজনটোৰ বিষয়ে কোনো ডিছকাছ নকৰে যদি এনেকুৱা ভিতৰুৱা প্ৰভিজনছ দি দিয়ে সেইখন এক্টৰ তেতিয়া খেলি মেলি লাগিব পাৰে এইখন হৈছে দ্য 42nd এমেণ্ডমেণ্ট এক্ট 1975ৰ কথা পাতিব গ'লে 1975 to 77 আমাৰ ভাৰতবৰ্ষত ইমাৰ্জেঞ্চিৰ সময় আছিলে ইমাৰ্জেঞ্চি লগাইছিলে সেইটো টাইমত আৰু সেইটোৱে টাইম আছিলে যেতিয়া এই 42nd এমেণ্ডমেণ্ট এক্ট পাছ কৰা হৈছিলে যাক আমি মিনি কনষ্টিটিউচনৰ নামেদি চিনি পাওঁ মিনি কনষ্টিটিউচনৰ নামেদি আমি চিনি পাওঁ কি নামেদি চিনি পাওঁ মিনি কনষ্টিটিউচন নামেদি আমি চিনি পাওঁ
ঠিক আছে তো 42nd Amendment Actor underote President was bound to follow the advice of the Council of Ministers, and this Amendment Act also gave special discretionary powers to the Speaker of Lok Sabha and the Prime Minister. ঠিক আছে হেতু এটা টাফ লেভেল কোৱেশ্চন হয় ভিতৰৰ নলেজ হয় এটো জেনাৰেলি আমি 42nd Amendment Actৰ বিষয় পঢ়িলে আমি পঢ়ো যে সংবিধানত ফান্ডামেন্টাল ডিউটি এড কৰিলে ঠিক আছে হেতুৱে মেইনলি পঢ়ো আমি তাৰপিছত কি পঢ়ো প্ৰিএম্বল এমেন্ড কৰিলে প্ৰিএম্বলত তিনটা ৱৰ্ড নতুন এড কৰিলে বাস এই দুটা পঢ়ি ৰাখি দিওঁ সেই দুটা নাছিলে অকল মিনি কনষ্টিটিউশ্যন বুলি কিয় কৈছে কাৰণ 11মান আৰ্টিকেল চেঞ্জ কৰিছে ন এমেন্ড কৰিছে 11মান আৰ্টিকেল এমেন্ড কৰা মানে কি এখনত বহুত প্ৰভিজনছ আছে যদি হে দুটাৰ বাদে বেলেগ কিবা খুদি দিয়ে তেতিয়া কি কৰিবা এপিএসসি গম পাইছা ওকে নেক্সট পলিটি কোৱেশ্চন লৈছো মই এটা which article of the Indian Constitution a special provision is made for the state of Assam অসমৰ কাৰণে স্পেশাল প্ৰভিজন কোনখন আৰ্টিকেলত দিয়া আছে তো হেতু আছিল সিম্পলি আৰ্টিকেল 371B আছিল আনসাৰটো ইয়াৰ ঠিক আছে সো আমি এটা নেক্সট চাও Article 35A talks about a special provision with regard to which of the following state? So Article 35A আমি গম পাইছো আজি not নাই but it talked about the state of Jammu and Kashmir. ঠিক আছে it talked about the state of Jammu and Kashmir. আজি not যেনেকে Article 370 নাই Article 379 no ঠিক তেনেকে Article 35A ও নাই Fine? Yes. Okay, এটা আমি হার্ড লেভেল কোশ্চেনটা লৈ লম yes এটো কি হ'ব পাৰে আনসাৰটো ইয়াৰ প্ৰথম তুমি চাই লও which of the following pairs are correctly matched correct সুধিছে article 371A নাগাল্যান্ড article 371B আসাম টু কারেক্ট হয় আমি এতিয়া ডিসকাস কৰিলো তো আনসার নাম্বার বি টু হ'ব নোৱাৰে বিকজ ইয়াৰ 2 নাই ঠিক আছে কি হ'ব আনসারটো এবাৰ চোৱা So Article 371A is Nagaland, it is correct. Article 371B is Assam, it is correct. So 1 or 2 আছে তো 1 ও থাকিব এটো হ'ব নোৱাৰে এটো হ'ব নোৱাৰে এতিয়া আমি অকল 4 টো চালে হৈ গল Article 371H মিজোৰাম হয় না নহয় Article 371H is not Mizoram, it is related to Arunachal Pradesh, Governor of Arunachal Pradesh. ঠিক আছে হেতু কাৰণে এই আনসার এটো নহব গটিকে আনসার হৈ যাব 1 2 and 3 only. এটো হার্ড লেভেল কোশ্চেন আছে দ্যাট মিন্স তোমালোকে আর্টিকেল 371 গুটেখিনি চাব লাগিব গুটেখিনি চালেহে তোমালোকে এটো কোশ্চেনটো অ্যাটেম্প কৰিব পাৰিবা এটো হার্ড লেভেল কোশ্চেন হৈ গল আগৰটো ইজি লেভেল আছিল এটো হার্ড লেভেল কোশ্চেন হৈ গল ঠিক আছে ওকে সো মোৰ টপিকস ইমানখিনি আছিল এটা নেক্সট CSAT টপিকসখিনি সাৰে কৰাব ফাইন সো অলপ পিছতে সাৰ আহিব এতিয়া সো প্লিজ ওয়েট সো সি ইউ ইন দ্য নেক্সট ASTRA সিরিজ ওকে আৰু এটা বস্তু মই জনাই দিওঁ সকলোকে মই কারেন্ট অ্যাফেয়ার্স আমি ICTA কারেন্ট অ্যাফেয়ার্স সিরিজ এটা আনে রিৱাইন্ড সিরিজ এভৰি ইয়াৰ আনো আমি যোৱা বছৰ প্ৰিলিমছৰ আগতো আনিছিলোঁ তাৰ আগৰ বছৰ প্ৰিলিমছৰ আগতো আনিছিলোঁ আৰু এই বছৰো আমি লৈ আহিছোঁ ৰিৱাইন্ড সিৰিজৰ প্ৰথম ভিডিঅ' অলৰেডি ইউটিউবত আছে সো প্লিজ গো থ্ৰু দ্যাট ভিডিঅ' জুন জুলাই মাহৰ আটাইতকৈ ইম্পৰ্টেণ্ট যিখিনি টপিকছ আহিব পাৰে যোৱা বছৰ জুন জুলাই সেইখিনি মই কভাৰ কৰিছোঁ তো ৰিৱাইন্ড সিৰিজত আমি এক বছৰৰ কারেন্ট অ্যাফেয়ার কভাৰ কৰোঁ APSC প্ৰিলিমছৰ আগত এক বছৰৰ কারেন্ট অ্যাফেয়ার ঠিক আছে তো যোৱা বছৰ জুন জুলাই পৰা মই ষ্টাৰ্ট কৰিছোঁ আৰু জুন জুলাই ভিডিঅ'টো অলৰেডি গৈছে ইউটিউবত প্লিজ গো থ্ৰু দ্যাট ভিডিঅ' এণ্ড তোমালোকে চাবা মোষ্ট ইম্পৰ্টেণ্ট 25 টপিকছ মই তাত কভাৰ কৰিছোঁ যিটো নেক্সট ভিডিঅ' হ'ব তাত মই 3 মাহৰ এতিয়া কভাৰ কৰিব ষ্টাৰ্ট কৰিম নেক্সট ভিডিঅ'টোত আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ মই কভাৰ কৰিম 2025ৰ কারেন্ট অ্যাফেয়ার্স সো প্লিজ ষ্টে টিউনড উইথ দ্য ৰিৱাইন্ড সিৰিজ ভেৰি ইম্পৰ্টেণ্ট হ'ব আমাৰ APSC প্ৰিলিমছৰ কাৰণে ওকে সো হেণ্ডিং ইট অভাৰ টু গোপাল ছাৰ থেংক ইউ
So thank you, sir. So hello everyone. আজি আমি start কৰিব গৈ আছো next part. CSATৰ কেইটামান যথেষ্ট গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছো। সকলোৱে শেষলৈকে চাব ভিডিঅ'টো, ভাল লাগিলে লাইক কৰিব আৰু লগতে শ্বেয়াৰ কৰিব। ঠিক আছে? So যথেষ্ট গুৰুত্বপূৰ্ণ কেইটামান কুৱেশ্যনছ লৈ আহিছো আপোনালোকৰ মাজলৈ, সকলোৱে চাব শেষলৈকে। ঠিক আছে? সো প্ৰথম কুৱেশ্যনটো চাব। হেল্ল' আছানে বাৰু? সকলো লাইভত আছা? কোন কোন আছা এনে? কোন কোন আছা লাইভত এবাৰ জনাবা সকলোৱে। আচ্ছা, সো এবাৰ জনাবা কোনে কোনে আছে, ক'ৰ পৰা চাই আছে, কি হ'ব। এতিয়া চাব, আজি লজিকেল ৰিজনিঙৰ ওপৰত, ৰিজনিঙৰ আটাইবোৰ কুৱেশ্যনছৰ ওপৰত ডিপেণ্ড কৰি কেইটামান যিকেইটা কুৱেশ্যনছ আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব তাৰ ওপৰত ডিপেণ্ড কৰি লৈ আহিছোঁ। চাব, প্ৰথম কুৱেশ্যনটোলৈ যোৱাৰ আগতে মই কৈছোঁ ফেক্টছকেইটা চাই ল'ব আপোনালোকে। ইয়াতে চিটিং এৰেঞ্জমেণ্ট আছে। ঠিক আছে? চিটিং এৰেঞ্জমেণ্টৰ ওপৰত আছে। চিটিং এৰেঞ্জমেণ্টৰ ওপৰত আছে আৰু লগতে আপোনাৰ ডাইৰেকশ্যন আৰু আলফা নিউমেৰিক চিৰিজ আপোনালোকে জানে যথেষ্ট গুৰুত্বপূৰ্ণ হয়, যিটো আমি কোডিং ডিকোডিং বুলি কওঁ বা লেটাৰ চিৰিজ বুলিও ক'ব পাৰে আপোনালোকে। ঠিক আছে? আৰু কেলেণ্ডাৰ ৰিলেটেডত কুৱেশ্যনছ আছে, লগতে আপোনাৰ ভেন ডায়েগ্ৰামৰ কুৱেশ্যনছ আছে আৰু লগতে আপোনাৰ নাম্বাৰ এনালজি কুৱেশ্যন আছে। এইকেইটা টপিকৰ ওপৰত আপোনালোকে আজি কুৱেশ্যন পাব। ঠিক আছে? চ' নেক্সট আপোনালোকৰ আহিলে কুৱেশ্যনটোলৈ যাওঁ। প্ৰথম কুৱেশ্যনটো চাব, এইটো কিহৰ কুৱেশ্যনছ হয় এবাৰ জনাব সকলোৱে। মই অলৰেডি কৈছোঁ এইটো কিহৰ কুৱেশ্যন হয়। চ' এইটো PIQত এবাৰ আহিছে APSCত। ইয়াতে দিয়া আছে APRX কি কৈছে আপোনাৰ S and Z are sitting in a row। ঠিক আছে? তাৰপিছত কৈছে S and Z are in the center, A and P are at the end, R is sitting to the left of A, who is the right of কৈছে right of P বুলি কৈছে। হয় নহয়? এইটো কিহৰ আমাৰ চিটিং এৰেঞ্জমেণ্টৰ কুৱেশ্যন হয়। ঠিক আছে? চ' এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক খুব সোধে এক্সামত, গতিকে ইয়াৰ আনচাৰটো কি হ'ব এবাৰ জনাবা। কি হ'ব? কেইজন মানুহ বুলি কৈছে ইয়াতে আমাৰ? আপোনালোককতো মই ট্ৰিক্সবিলাক দেখাইছোঁৱে ন, চিটিং এৰেঞ্জমেণ্টৰ কেনেকৈ ছল্ভ কৰিব লাগে কৈছোঁৱে ন। চ' য'ত ক্লু পাব তাৰ পৰা ষ্টাৰ্ট কৰিব। ঠিক আছে? এতিয়া কি দিয়া আছে? APRX S and Z are sitting in a row। ঠিক আছে? S আৰু Z কি কৈছে? S আৰু Z are in the center। S আৰু Z ক'ত আছে বুলি কৈছে? চেণ্টাৰত আছে বুলি কৈছে। হয় নহয়? আৰু A and P are at the end, মানে A আৰু P লাইনটোৰ শেষত আছে বুলি কৈছে। বুজি পাইছে নহয়? লাইনটোৰ শেষত মানে এজন যদি ইয়াত বহিছে, এজন ইয়াত বহিছে। ঠিক আছে? শেষত আছে বুলি কৈছে। আমি 4টা পইণ্ট অলৰেডি আমি ফিক্স পইণ্ট পায়ে গ'লোঁ অলৰেডি ইয়াৰ পৰা। বাকীকেইটা পইণ্ট বহাই দিলে আনচাৰটো ওলাই যায় ইয়াতে। ঠিক আছে? গতিকে ইয়াত অকল এটা কুৱেশ্যনে দিয়া আছে, কিন্তু ইয়াৰ পৰা কিন্তু বহুতকেইটা কুৱেশ্যনছ তোমালোকে উলিয়াব পাৰা। গম পাইছানে? কেনেকৈ উলিয়াব পাৰা? ইয়াত X বুলি আহিছে, X আনচাৰ আহিছে, X ইজ দ্য কাৰেক্ট এনচাৰ বুলি কৈছে কোনোবাই। X হ'বনে? X হ'ব? চোৱা, মই ইয়াতে চাওঁ যে ইয়াতে কৈছে যে দুটা লাইন বহাই লৈছোঁ ইয়াতে। ঠিক আছে? দুটা লাইন মই বহাই লৈছোঁ ইয়াতে। ইয়াতে S আৰু Z চেণ্টাৰ বুলি কৈছে ন, S আৰু Z চেণ্টাৰ। মানে S আৰু Z এনেকৈও বহিব পাৰে। S আৰু Z এনেকৈ বহিব পাৰে নাই? পাৰে। তাৰপিছত কৈছে যে S আৰু Z ইন দ্য চেণ্টাৰ, মানে এইটো ক্লু হয়। ঠিক আছে? সেইকাৰণে মই ইয়াৰ কালাৰটো বেলেগ কৰি দিছোঁ। ঠিক আছে? A and P are at the end, মানে A ইয়াত থাকিলে P ইয়াত থাকিব পাৰে, আৰু A ইয়াত থাকিলে আকৌ P ইয়াত থাকিব পাৰে। চৰি, ইয়াত A থাকিলে ইয়াত কি থাকিব পাৰে? তোমাৰ P থাকিব পাৰে। পাৰে নাই? পাৰে নাই? চ' ইয়াত আকৌ নেক্সট হৈছে R is the, মানে নেক্সট কুৱেশ্যনটোৰ পৰা ইয়াৰ পৰা আমাৰ চেঞ্জ হৈ যাব। ইয়াতে কি কৈছে? R is sitting to the left of কি কৈছে? A লেফ্টত কোন বহে বুলি কৈছে? R বহে বুলি কৈছে। গতিকে A লেফ্টত, এইটো কি হয়? ৰাইট হয়, এইটো কি হয়? লেফ্ট হয়। গতিকে A লেফ্টত বহিবৰ কাৰণে জেগা আছে জানো ইয়াত? ইয়াততো কুৱেশ্যনটোত অলৰেডি মেনশ্যন কৰা হৈছে A আৰু P দুইটা শেষৰ পাৰ্চন হয় বুলি। হয় ন? গতিকে আমাৰ এইটো ফ'ল' নকৰে। কোনটো ফ'ল' কৰিব? এইটো ফ'ল' কৰিব। বুজি পাইছানে বাৰু বস্তুটো? পাইছা? চ' ইয়াতে কি কৈছে? এইটো লেফ্ট ছাইড আছে, জেগা আছে। হয় ন? এইটো ৰাইট হ'ব, এইটো কি হ'ব? লেফ্ট হ'ব। A লেফ্টত বহিবৰ কাৰণে কোন আছে? R আছে। গতিকে ইয়াতে আৰু এটা কথা কৈছে, হু ইজ দ্য ৰাইট অফ P। গতিকে ইয়াত এজন পাৰ্চনৰ কথা কোৱা নাছিলে, সেইজন আছিলে X। গতিকে ইয়াতে
পি ৰাইট সাইডে এজন ব্যক্তি বহিব পৰা আমাৰ জায়গাটো আছে ইয়াতে ইয়াতে কোন আছে কোন বহিব পৰা জায়গা আছে x গটিকে ইয়াৰ আনসাৰটো কি হ'ব x গটিকে আমাৰ আনসাৰটো হ'ব x yes আমাৰ যিজনে ঋতু কলিতাৰ কাৰেক্ট আনসাৰ কৈছিলে আৰু লগতে মই ক'ব বিচাৰিছো যে ইয়াৰ পৰা আমাৰ কেইটা কোৱেশ্চনছ হ'ব পাৰে মানে ঠিক আছে এটা এক্সট্ৰিম ৰাইট হ'ব এক্সট্ৰিম ৰাইটত কোন আছে বুলি সুধিব পাৰে বা এক্সট্ৰিম লেফটত কোন আছে বুলি সুধিব পাৰে জাস্ট ৰাইটত জাস্ট ৰাইটত কোন আছে বুলি ক'ব পাৰে বা জাস্ট লেফটত কোন আছে বুলি ক'ব পাৰে ইয়াৰ পৰা বিভিন্ন ধৰণৰ কোৱেশ্চনছ বনিব পাৰে ঠিক আছে যো আপোনালোকৰ কাৰণে জাস্ট মই এটা কোৱেশ্চন বনাই আছো যিটো কোৱেশ্চন আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট হ'ব পাৰে ঠিক আছে সো নেক্সট চাব ইয়াৰ আনসাৰটো কি হ'ব এটা কিহৰ কোৱেশ্চন হা ডাইৰেকশনৰ ইয়াৰ আনসাৰটো কি হ'ব সো এটা চাব a man walk 5 km towards the south and then turn to the right after walking 3 km he turns to the left and walk 5 km now in which direction he from the starting place ইয়াৰ আনসাৰটো কি হ'ব কি হ'ব সো ডিজাইনটো ভাল লাগিছে নে পিপিটি ডিজাইনটো ভাল লাগিছে আহিছে হা কি হ'ব কৈছে সাউথ ওয়েস্ট হ'ব সঁচাকৈ হ'ব নাই ভালকৈ চোৱা সাউথ ওয়েস্ট হয় না সো এ মেন 5 km আমাৰ ডাইৰেকশনৰ কোৱেশ্চন সলভ কৰোতে সদায় আমি কি কৰিম ডাইৰেকশন কিটা বনাই লম আমি হয় না কি কৰিম ডাইৰেকশন কিটা আমি বনাই লম নৰ্থ সাউথ ইষ্ট আৰু কি আছিল ওয়েস্ট এই ডাইৰেকশন কিটা আমি বনাই লোৱাৰ পিছত আমি কোৱেশ্চনলৈ ষ্টাৰ্ট কৰিম ঠিক আছে এটা চাম আমি যে এ মেন 5 km টুৱাৰ্ডছ টু সাউথ 5 km ক'ত গৈ আছে তোমাৰ সাউথত গৈ আছে এটা 5 km ক'ত গৈ আছে সাউথত গৈ আছে এটা ৰাইট হ'ব এটা কি হ'ব লেফট হ'ব নাই and then turn to the right আকৌ ৰাইটত গৈছে বুলি কৈছে এটা ৰাইটত আহিছে ৰাইটত আহিব নাই ৰাইটত আহিব নাই আহিব এটা ৰাইটত অহাৰ লগে কি হ'ব এটা ৰাইট হ'ব এটা কি হ'ব লেফট হ'ব after walking 3 km এটা কিমান আহিছে 3 km বুলি কৈছে হয় না এটা কিমান হ'ব তোমাৰ এটো 3 km বুলি কৈছে ঠিক আছে হি টাৰ্ন টু দা লেফট আকৌ লেফটত গৈছে কিমান কিলোমিটাৰ 5 km আকৌ লেফটত কিমান কিলোমিটাৰ আহিছে 5 km এটা আপোনাৰ 5 km হ'ব এটো ৰাইট হ'ব এটো কি হ'ব লেফট হ'ব এটোৱে হ'ব কন্ডিশনটো হ'ব নাও ইন হুইচ ডাইৰেকশন ইজ হি ফ্ৰম দা ষ্টাৰ্টিং প্লেস বৰ্তমান তেওঁ এই ডখৰ পৰা হয় ন বুজি পাইছা চাগে সবে এই জায়গাটোৰ পৰা এই জায়গাটোত আছে তেওঁ হয় ন কৈছে যে নাও ইন হুইচ ডাইৰেকশন ইজ হি ফ্ৰম দা ষ্টাৰ্টিং প্লেস ষ্টাৰ্টিং পজিশনৰ পৰা তেওঁ বৰ্তমান কোন জায়গাত আছে সেই কথাটো ইয়াতে সুধিছে হয় না সো তুমি এখিনতে মন কৰা আমাৰ ডাইৰেকশনৰ কোৱেশ্চনছ কৰোতে আমি কি কৰো আমাৰ টোটাল কেটা ডাইৰেকশন আছে চাৰিটা ডাইৰেকশন আমাৰ ৰিজনিংৰ ফালৰ পৰা চাবলৈ গলে কেটা ডাইৰেকশন হ'ব আঠটা ডাইৰেকশন হ'ব হয় না সো আঠটা ডাইৰেকশন কি হ'ব নৰ্থ ইষ্ট হ'ব সাউথ ইষ্ট হ'ব সাউথ ওয়েস্ট হ'ব আৰু নৰ্থ ওয়েস্ট হ'ব ঠিক আছে আৰু নৰ্থ সাউথ ইষ্টটো আছে হয় না সো গটিকে এটো মন কৰা ইয়াৰ পৰা ব্যক্তিজন ইয়াত আছে না গটিকে এটো আমাৰ কি হয় সাউথ হয় আৰু এটো কি হয় ওয়েস্ট হয় গটিকে ব্যক্তিজন কোন জায়গাত আছে সাউথ ওয়েস্ট গটিকে আমাৰ আনসাৰটো হ'ব ডি ইজ দা কারেক্ট আনসার ঠিক আছে যি সকলে ডি কৈ আছে তেওঁলোকৰ আনসাৰটো কারেক্ট হৈছে আৰু এনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিব পাৰে ঠিক আছে হ'ব সো নেক্সট কোৱেশ্চনটো লৈ যাও সো ইয়াৰ আনসাৰটো কি হ'ব কি হ'ব এটা কিহৰ কোৱেশ্চন হয় কোডিং আৰু ডিকোডিং ডিকোডিংৰ কোৱেশ্চন হয় না গতিকে ইয়াৰ আনসাৰটো কি হ'ব যি সকলে চাই আছে প্লিজ এবাৰ লাইক কৰি দিবা সেশনটো লাইক কৰিবা আৰু শেয়াৰ কৰিবা প্লিজ কি হ'ব ভি আই জে হ'ব নে অপশন সি সো অপশন সি কৈ আছে কোডিং ডিকোডিংৰ কোৱেশ্চন বিলাক সলভ কৰোতে আপোনালোকে এটা কথা মন কৰিব কি মন কৰিব জানেনে সদায় আপোনালোকে এলফাবেটৰ যিবিলাক পজিশন হয় সেই পজিশন বিলাক আপোনালোকে মনত ৰাখিব ঠিক আছে সো মই আগতে তেনেকৈ কৈছিলো আপোনালোকক কি কৈছিলো যে এ পৰা জেড লৈকে আপোনালোকে অপোজিট লেটাৰটো মনত ৰাখিব লাগিব হয় নহয় সো যেনেকৈ মই কৈছিলো যে অমিতাভ জয়া হয় ন অমিতাভ জয়া বাই হয় ন তাৰপিছত নেক্সট আহিলে কি ক্ৰেক্স তাৰপিছত আহিলে কি আপোনাৰ কি আহিলে
ডোৰ উইণ্ডোৰ হয় না তাৰপিছত কি আহিলে ফান আহিলে না তাৰপিছত কি আহিলে তোমাৰ কি আহিলে গুড নাইট হয় না তাৰপিছত কি আহিলে তোমাৰ হাই স্কুল হয় না ইণ্ডিয়ান ৰেলৱে জেক কুইন আৰু কি আছিলে কমলা পচন্দ হয় না খুব ভাল পায় ল'ৰাবিলাকে কমলা পচন্দ খায় হয় না কমলা পচন্দৰ কি আছে তাৰপিছত কি আছে লভ হয় না এইটোতো ক'বই নালাগে হয় না তাৰপিছত কি আহিলে মুন মুন যিটো মুন ভাবা তোমালোকে নাম্বাৰটো ছেভ কৰি থোৱা মুন ভাবা নে ইটো মুন ভাবা তোমালোকৰ নিজৰ কথা আৰু ঠিক আছে চ' ইয়াৰ আনচাৰটো কি হ'ব তোমাৰ কি হ'ব এটা চোৱা ইয়াতে কি আছে ডাইৰেক্ট এনেকৈ ছল্ভ কৰিব পাৰিতো এছ টি ইউ ইয়াতে কি আছে ভি আছে মই বেলেগ একো মাথায়ে নামো ইয়াত মানে চ' ইয়াত ভি ক'ৰবাত আছে নেকি চাম গতিকে ইয়াত এটাতে আছে চি অপশ্যন চি গতিকে অপশ্যন চিতে মই ভি পাৰিম ঠিক আছে যদি ভি আৰু বেলেগ জেগাত যদি থাকিলে হয় মই তেতিয়া আকৌ বেলেগ এটা ট্ৰিক্স এপ্লাই কৰিবৰ কাৰণে আকৌ কি লাগি আছে মই সেইটো চালোঁ হয় গতিকে ইয়াত এইটোৱে হৈ আছে গতিকে মই বেলেগ কথা ইয়াত নামাৰোঁ ঠিক আছে চ' গতিকে আমাৰ আনচাৰটো কি হ'ব চি চি ইজ দ্য কাৰেক্ট এনচাৰ বুজি পাইছা যিসকলে চাই আছে এবাৰ লাইক কৰি দিবা ছেশ্যনটো এবাৰ শ্বেয়াৰ কৰি দিবা চ' নেক্সট কুৱেশ্যনটোলৈ চাবা ইয়াৰ আনচাৰটো কি হ'ব সেইটো কি হয় কি হ'ব কে এই ধুনীয়াকৈ বস্তুটো দিলিগৈ মোক কুৱেশ্যনটোতে মই বনাই থৈছোঁ বস্তুটো হয় নহয় যাতে ডাইৰেক্ট ধৰিব পাৰে মই কুৱেশ্যনটোতে সেই বস্তুটো কৰি থোৱা আছে কি কৰি থোৱা আছে ই এফ জি এইচ আই জে ফটকৈ চকুত পৰিছে নাই হয় নহয় চ' কি আছে এম এন মই এইকেইটা যদি নিদিলোঁ হয় অকণ ভাবিলে হয় চবেই কিন্তু ডাইৰেক্ট এনেকৈ দিয়া আছে চবেই ডাইৰেক্ট চকুত তালৈকে গৈছে আছে নাই চ' ই এফ জি এইচ আই জে এইটো কি হ'ব তোমাৰ কে এল গতিকে কে এলে হ'ব ইয়াত কে এল ক'ত আছে কে এল ইয়াতে আছে ডাইৰেক্ট এইটোতো নহ'বই হয় নহয় এইটোতো নহ'বই গতিকে এইটো এল আছে নহ'ব এইটো কি আছে গতিকে আনচাৰটো হ'ব ডি গতিকে ডি ইজ দ্য কাৰেক্ট এনচাৰ যিসকলে ডি কৈ আছা ডি ভাবিছা তেওঁলোকৰ আনচাৰটো কাৰেক্ট হৈছে ঠিক আছে হ'ব চ' নেক্সট কুৱেশ্যনটোলৈ যাওঁ কি হ'ব Which of the following diagram indicate the best relation between paper, stationery and ink? Paper, stationery and ink. এইটো কিহৰ কুৱেশ্যন হয় প্ৰথমতে জনোৱা কিহৰ কুৱেশ্যন হয় হা কিহৰ কুৱেশ্যন হয় ভেন ডায়েগ্ৰাম ইমান ভয় কিয় কৰা কথা ক'বলৈ হা অথনি লিখাই ক'ব না কনফিডেন্স এইটোৱে হ'ব হা কি হ'ব ভেন ডায়েগ্ৰামৰ হয় ন গতিকে ভেন ডায়েগ্ৰামৰ দুটা টাইপৰ কুৱেশ্যন আহে এটা আহিছিলে এটা কি হয় এটা আহিলে তোমাৰ ডাটা টাইপ আৰু এটা আহিলে তোমাৰ লজিকেল টাইপ আমি এতিয়া যিটো ছল্ভ কৰিব কৈ আছে সেইটো হৈছে তোমাৰ লজিকেল টাইপ হয় ন চ' যেনে তোমালোকক বিভিন্ন ধৰণে এক্সাম্পল দি তেনেকৈ তোমালোকক মই বুজাইছিলোঁ ইণ্ডিয়া পাকিস্তান অষ্ট্ৰেলিয়া হয় ন যেনে 100,000 হয় ন তেনেকৈ মই তোমালোকক বুজাইছিলোঁ চ' এইটো কুৱেশ্যন চব তেনেকুৱাই হয় গতিকে ইয়াৰ আনচাৰটো কি হ'ব এবাৰ জনোৱা ডি হ'ব কি দিছে পেপাৰ ষ্টেচনাৰী এণ্ড ইংক পেপাৰ ষ্টেচনাৰী কি হয়নো এনে ষ্টেচনাৰী মানে কি বুজি পোৱা কিতাপ বহি চব পায় হয় ন এতিয়া তোমালোকে যে ডিটো কৈছা ডি অপশ্যনটো যে ক'লা ইয়াত কি আধা কিতাপ পায় আধা বহি পায় তেনেকুৱা হ'ব নেকি চ' গতিকে এইটোতো হ'ব নোৱাৰে মই অলৰেডি এইটো স্কিপ কৰি দিছোঁ এইটো নহয় আধা কিতাপ পায় আধা বহি পা হৈ আছে তেনেকুৱা টাইপৰ হৈ আছে বস্তুটো গতিকে এইটো হ'ব জানো এইটোতো নহয় গতিকে ইয়াৰ ভিতৰত কোনটো হ'ব তিনিটাৰ ভিতৰত যিকোনো এটা হ'ব কিন্তু কোনটো হ'ব হা বি চ' এইটো হয়নে গতিকে বি ইজ দ্য কাৰেক্ট এনচাৰ তোমালোকে হয়তো গম পাইছা আমাৰ পেন পেপাৰ ক'ত পায় আমাৰ ষ্টেচনাৰীতে পায় হয় না গতিকে ইয়াৰ আনচাৰটো কি হ'ব বি গতিকে বি ইজ দ্য কাৰেক্ট এনচাৰ যিসকলে বি ভাবি আছা বা বি কৰিছা তেওঁলোকৰ আনচাৰটো কাৰেক্ট হৈছে ঠিক আছে গতিকে আনচাৰটো হ'ব তোমাৰ বি হ'ব চ' নেক্সটটো চাবা January 1, 2008 is a Tuesday. What is the day of the week?
লাইজ অন জানুৱাৰী 1 2000 কি হ'ব 9 কি হ'ব সো এবাৰ শ্বেয়াৰ কৰি দিয়া সবে এবাৰ লাইক কৰিবা যিসকলে চাই আছে প্লিজ এবাৰ লাইক কৰি দিয়া সেশনটো কি হ'ব অপশন সি অপশন সি হ'ব না হ'ব তোমালোকে হয়তো অলৰেডি গম পাইছাই যে আমাৰ কি হয় ইয়াৰ এটা কনসেপ্ট এটা আছে মই ইয়াৰ সাইডত লিখিও দিছো এনেকে সাইডত লিখিও দিছো হয় না কি আছিল যদি জেনাৰেল ইয়াৰ পৰা হয় না যদি জেনাৰেল ইয়াৰ পৰা যদি লিপ ইয়াৰ লৈ যায় তেতিয়া কিমান আহিছিল এদিন আৰু যদি লিপ ইয়াৰ পৰা যদি জেনাৰেল ইয়াৰ লৈ যায় কিমান হ'ব তোমাৰ দুদিন আৰু যদি জেনাৰেল ইয়াৰ পৰা যদি জেনাৰেল ইয়াৰ লৈ যায় কিমান হ'ব তোমাৰ এদিন হয় না গটিকে এটো কনসেপ্টে আছিল আমাৰ হয় না সো নরমাল ইয়ার হলে এদিন বাহিব আৰু লিপ ইয়ার হলে তোমাৰ কিমান হ'ব দুদিন বাহিব সো এটোৱে তোমাৰ আছিল এলগৰিথম রুল হয় না সো ইয়াতে কৈছে যে 2008 ইজ এ টিউজডে 2008 টো তোমাৰ কি হয় টিউজডে বুলি কৈছে গটিকে জানুৱাৰী ইয়াতে মন কৰিবা এটা জানুৱাৰী দিয়া আছে জানুৱাৰী যদি তোমাৰ মাৰ্চ দিলে হয় তেতিয়া এদিনে বাহিলে হয় এতিয়া ইয়া দুদিন বাহিব বুজি পাইছা গটে 2008 ৰ পৰা কলে গৈ আছে তোমাৰ 2000 কলে গৈ আছে 9 লৈ গৈ আছে গটিকে ইয়াত কেদিন বাহিব দুদিন বাহিব হয় না কাৰণ জানুৱাৰী দিয়া আছে ইয়াতে হয় না ইয়াতে টিউজডে হলে টিউজডে লগত যদি তুমি দুদিন এড কৰিলে কিমান হ'ব হা টিউজডে ওয়েডনেসডে থাৰ্সডে গটিকে থাৰ্সডে ইজ দা কারেক্ট আনসার অপশন সি যি সকলে কৈ আছে তেওঁলোকৰ আনসারটো কারেক্ট হ'ব ঠিক আছে যি সকলে অপশন সি কৈ আছে তেওঁলোকৰ আনসারটো কারেক্ট হ'ব হ'ব বুজি পাইছা নে বাৰু পাইছা সো নেক্সট ওলে যাও ইয়াৰ আনসারটো কোৱা কি হ'ব ইয়াৰ আনসারটো কি হ'ব অপশন হ'ব না কি হ'ব থাৰ্সডে ইয়াৰ নেক্সট আনসারটো কি হ'ব নেক্সটটো কি হ'ব সো এবাৰ লাইক কৰিবা সেশনটো যি সকলে চাই আছে এবাৰ লাইক কৰি দিবা ইয়াৰ আনসারটো কি হ'ব কোৱা কি হ'ব কি হ'ব চোৱা ইয়াতে বহুতে ভাবিব কি দিয়া আছে 7 × 7 হয় না কিমান হ'ব 49 এৰ কিমান এড কৰিছে ইয়াতে কিমান এড কৰিছে হা 4 এড কৰিলে কিমান হ'ব 53 এটো হ'ব বুলি ভাবি আছে মানে হয় না
সো নেক্সট এটো কিমান হ'ব 9 ইনটু কিমান হ'ব 81 হয় ন 81 9 ক স্কয়াৰ কৰিলে কিমান হ'ব 81 প্লাস কিমান হ'ব আকৌ যদি 4 এড কৰি কিমান হ'ব 85 গতিকে ইয়াতে 85 অপচনত আছে জানো 85 অপচনত আছে জানো গতিকে 85 অপচনত নাই গতিকে এটো ট্ৰিক্স আমাৰ হ'ব নোৱাৰে কিন্তু বেলেগ এটা ট্ৰিক্স হ'ব কি ট্ৰিক্স হ'ব জানানে সো মই যদি 7 ইনটু 6 কৰো কিমান হ'ব 42 হ'ব নাই আৰু 42 লগত যদি মই 11 এড কৰো 11 এড কৰিলে কিমান হ'ব 53 গতিকে এটো 53 ওলাইছে নে সো নেক্সট মই এটো ট্ৰিক্স এপ্লাই কৰি চাম আকৌ কিমান থা 9 ইনটু কিমান হ'ব তোমাৰ 6 কিমান হ'ব 54 আকৌ 11 এড কৰিলে কিমান হ'ব 65 গতিকে 65 অপচনত আছে নে আছে গতিকে অপচন বি ইজ দা কাৰেক্ট আনসাৰ হ'ব বুজি পাইছা সো এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক আহিব হ'ব সুস্মিতা দাস ইয়েস সো এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক আহিব কিন্তু অলপ বি কেয়াৰফুল ফটকে আকৌ এনসাৰটো ভুল বুলি ভাবি আপোনালোকে টিক মাৰি থ নাহিব ঠিক আছে সো অকমান সাৱধান হ'ব ঠিক আছে ইয়াৰ আনসাৰটো কি হ'ব আপোনাৰ ইয়াৰ আনসাৰটো কি হ'ব 65 হ'ব নাই সো নেক্সট কোৱেশ্চনটো যাওঁ সো নেক্সট কোৱেশ্চনটো কি হ'ব ইয়াৰ আনসাৰটো নেক্সট আনসাৰ কি হ'ব নেক্সট আনসাৰ কি হ'ব 168 দীপাংকৰ নাথে কৈ আছে 168 দীপাংকৰ নাথৰ আনসাৰটো কাৰেক্ট হৈছে যেন লাগিছে সো 168 আছে অপচন আছে হয় ন গতিকে এটা এটা কথা মন কৰিব পাৰে 24 দিয়া আছে ন 24 ইনটু 2 কইলে কিমান হ'ব আপোনাৰ 48 কিন্তু বাকিটো তেনেকে নোলাব চাগে হয় না বাকিটো তেনেকে নোলাব সো গতিকে এটা কাম কৰিব পাৰো কিন্তু 4 - 2 কৰিলে ওলাব নেকি হয় না মানে 24 ইনটু কিমান হ'ব এটা ইয়াবা 4 - 2 কৰিলে 2 হ'ব এটো কিমান হ'ব আপোনাৰ 48 ওলাইছে নাই সো এটো মই যদি কও 28 এটা 8 - কিমান কৰিম মই 2 কৰিম যদি কিমান হ'ব 28 ইনটু কিমান হ'ব 6 8 গুণ কিমান হ'ব 48 8 উকলিব 4 6 গুণ 12 12 4 কিমান হ'ব 16 গতিকে এটো টিকছে লাগি আছে সো মই সাইডত অকমান বনাইও দিছিল এটো বস্তু কিমান হ'ব 168 গতিকে 168 ইজ দা কাৰেক্ট আনসাৰ ঠিক আছে এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক আপোনালোকৰ পৰীক্ষাত দেখিবলৈ পাব ঠিক আছে খুব সহজ হয় যদি আপোনালোকে ভাবিব পাৰে যে আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱেশ্চনছ অহাৰ চান্স আছে ঠিক আছে হ'ব লিখিছে নেকি সো ইয়াৰ ভিতৰত মই আকৌ দুটামান কোৱেশ্চনছ দেখাই দিওঁ ফিগাৰ কাউন্টিঙৰ ঠিক আছে ফিগাৰ কাউন্টিঙৰ যথেষ্ট গুৰুত্বপূৰ্ণ কেইটামান কোৱেশ্চনছ আছে যিকেইটা কোৱেশ্চন আপোনালোকে এবাৰ চাই যাব হ'বনে হ'ব সো নেক্সট চাব নেক্সটলৈ চোৱাৰ আগতে মই ফিগাৰ কাউন্টিঙৰ কোৱেশ্চনছ কেইটা এবাৰ দেখাই দিওঁ ঠিক আছে
ৱেইট 1 মিনিট ৰখিব মন কৰিবাচোন তোমালোকে হা সো ফিগাৰ কাউন্টিঙৰ কেইটামান কুৱেশ্যনছ আছে বহুত ইম্পৰ্টেণ্ট হয় আহি থাকে যিকোনো এক্সামত ঠিক আছে সো ইয়াতে এইটো আপোনালোকক কি কাউন্ট কৰিবলৈ দিয়া আপোনালোকক স্কোয়াৰ কাউন্ট কৰিবলৈ দিয়ে গতিকে স্কোয়াৰ কাউন্ট কৰিবলৈ ইয়াত কেটা বক্স ওলাব ইয়াতে কেটা স্কোয়াৰ ওলাব ইয়াতে ইয়াতে কেটা বক্স ওলাব ইয়াতে মই 5টা কুৱেশ্যন দিম সেই 5টা কুৱেশ্যনৰ ভিতৰত আপোনালোকৰ যিকোনো এটা কুৱেশ্যনছ কমন পৰিব ইয়াতে ঠিক আছে কেটা কুৱেশ্যনছ হ'ব এইটো কেটা হ'ব আপোনাৰ আনসাৰটো জনাব এবাৰ সুস্মিতা ইয়াৰ আনসাৰটো কোৱা কি হ'ব কি হ'ব 18টা বুলি কৈ আছে সো এটা চাম যেতিয়া আপোনালোকৰ কি হয় ৰ ইজুকেলটো কি হয় আপোনাৰ কলম হয় হয় ন এটো কি হয় 1 2 3 আকৌ এটা কি দিয়া আছে 2 3 এটো ৰ ইজুকেলটো কলম হয় ন হয় সো এনেকুৱা ধৰণৰ সিচুৱেশন বিলাকত আপোনালোকে কি কৰিব সো কি কৰিব যা ডাইৰেক্ট স্কয়াৰ কৰিব স্কয়াৰ কৰি প্লাস কৰি দিব কিমান হ'ব আপোনাৰ 3 স্কয়াৰ এটো কিমান হ'ব আপোনাৰ 1 প্লাস কিমান হ'ব 4 মানে কিমান হ'ব আপোনাৰ 9 এটো কিমান হ'ব আনসাৰটো কিমান হ'ব কিমান হ'ব আপোনাৰ 15 হ'ব নেকি হ'ব হা সৰি কিমান হ'ব আপোনাৰ 14 হ'ব 14 ইজ দা কারেক্ট আনসার ঠিক আছে গতিকে এনেকুৱা ধৰণৰ কোৱেশ্যনছ বিলাক আপোনালোকৰ পৰীক্ষাত খুব অহাৰ চান্স আছে যেতিয়া আপোনালোকৰ মই যদি আৰু এটা বহাই দিওঁ ইয়াতে হয় না আৰু এটা যদি ইয়াতে বহাই দিওঁ তেতিয়া আপোনাৰ কি হৈ যাব ৰ নট ইকুৱেল কলম হৈ যাব হয় না ৰ নট ইকুৱেল তোমাৰ কি হৈ যাব কলম হৈ যাব এনেকুৱা ধৰণত কি কৰিবা তোমালোকে এটো 4 যদি হৈ যায় যেটো ডাঙৰ নাম্বাৰ হয় হেটো তোমালোকে মাল্টিপল কৰিবা ইয়াতে কি হ'ব 3 ইনটু কি হ'ব 4 হ'ব ঠিক আছে কি হ'ব আপোনাৰ 3 ইনটু 4 হ'ব কি হ'ব 3 ইনটু আপোনাৰ 4 প্লাস কিমান হ'ব আকৌ 2 ইনটু 3 2 ইনটু 3 প্লাস কিমান হ'ব আকৌ আপোনাৰ 1 ইনটু কিমান হ'ব 2 হ'ব হ'ব না সো কিমান হ'ব 3 4 12 কিমান হ'ব 6 প্লাস কিমান হ'ব 2 গতিকে 8 হ'ব কিমান হ'ব অলৰেডি কিমান হ'ব আপোনাৰ 20 গতিকে 20 ইজ দা কারেক্ট আনসার হ'ব গতিকে এনেকুৱা ধৰণৰ কোৱেশ্যনছ বিলাক আপোনালোকৰ অহা চান্স আছে ঠিক আছে মনত ৰাখিব এক্সাম পইণ্ট অফ ভিউ পৰা বহুত ইম্পৰ্টেন্ট হয় আৰু নেক্সটটো চাব নেক্সট এটা চাব এটো ইয়াক আপোনালোকৰ ট্ৰায়াঙ্গল কাউন্ট কৰিবৰ কাৰণে আহে বহুত ইম্পৰ্টেন্ট হয় মই আজিলৈকে আপোনাৰ যিমান কিটা এক্সাম দেখিছো এনেকুৱা ধৰণৰ কোৱেশ্যনছ আপোনালোকে দেখিবলৈ পাবই মানে ঠিক আছে সো এসএসসি সিজিএলৰ খুব আহে গতিকে এবাৰ আপোনালোকৰ এপিএসসি টো আহিব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্যনছ কাৰণ পেপাৰখন আপোনালোকৰ টান কৰিব যেহেতু ঠিক আছে এটো কি হ'ব আপোনাৰ 1 2 3 4 হয় না আৰু কিমান 1 2 3 4 ইয়াত বেলেগ একো ট্ৰিক্স লগাব নালাগে আপোনালোকে ফৰ্মুলা বেচিছত ভাবে বেলেগে ভাবে ভাবিব পাৰে ডাইৰেক্ট আপোনালোকে 1 2 3 4 এটা কাউন্ট কৰিলে কাউন্ট কৰাৰ লগে লগে কি কৰিব ডাইৰেক্ট 1 ৰ পুৰে পুৰে 1 লিখিলে তাৰ পিছত আকৌ নেক্সট নাম্বাৰটো এড কৰি আকৌ ইয়াত এড কৰিব কিমান হ'ব 1 প্লাস টো কিমান হ'ব 3 হ'ব আকৌ নেক্সট নাম্বাৰটো এড কৰিলে কিমান হ'ব আপোনাৰ 6 হ'ব আকৌ নেক্সট নাম্বাৰটো এড কৰিলে কিমান হ'ব আপোনাৰ কিমান হ'ব 10 হ'ব এইকেইটা গোটেইকেইটা এড কৰিলে কিমান হ'ব আপোনাৰ 20 হ'ব হ'ব না 20 20 সৰি কিমান হ'ব 10 কিমান হ'ব 16 কিমান হ'ব 4 আপোনাৰ 20 হ'ব ঠিক আছে আকৌ উল্টাকে আপোনালোকে কাউন্ট কৰিব এটা এৰি দিব আকৌ এটা ধৰিব আকৌ এটা এৰিব এটা ধৰিব মানে 6 প্লাস কিমান হ'ব 1 7 মানে কিমান হ'ব 27 গতিকে 27 ইয়াৰ আনসাৰটো হ'ব ঠিক আছে গতিকে এনেকুৱা ধৰণৰ ট্ৰায়াঙ্গল আহিলে ডাইৰেক্ট মনত ৰাখিব যে 27 থাকে 13 থাকে আৰু এইবিলাক আপোনালোকে মনত ৰাখিবলৈ নাপাহৰিব ঠিক আছে হ'ব সো নেক্সট কোৱেশ্যনটোলৈ যাওঁ এটো আপোনালোকে কৰিব সো এটা আছে এটো আহে লাষ্ট কোৱেশ্যনটো এটো সব ইয়াৰ আনসাৰটো কি হ'ব ইয়াৰ আনসাৰটো কি হ'ব এবাৰ জনাবা
ইয়াৰ আনসাৰটো কি হ'ব ফৰ্মুলা এটা কৈছিলো ফৰ্মুলাটো কি আছিলে 4n মাইনাস কিমান আছিলে 3 এটো কিমান হ'ব 1 2 3 4 এনেকেও কাউন্ট কৰিব পাৰা আৰু ইয়াত জাস্ট কেটা ট্ৰায়াঙ্গল ভিতৰত আছে এটো মনত ৰাখিলে হ'ল এটা এটো দুটা হয় না 4 into n টো হৈছে নাম্বাৰ অফ ট্ৰায়াঙ্গল মাইনাস 3 কিমান হ'ব 8 minus 3 কিমান হ'ব তোমাৰ 5টা গতিকে 5টা ট্ৰায়াঙ্গল আছে এনেকেও কাউন্ট কৰিব 1 2 3 4 বাহিৰটো 45 গতিকে এটা আপোনালোকে নিজে কৰিব এটো আনসাৰটো কি হ'ব ইয়াত আপোনাৰ 1 2 3 4টা আছে 4 n minus কিমান হ'ব 3 4 into কিমান হ'ব আপোনাৰ কিমান 1 2 3 4 4 আছে ন গতিকে 4 হ'ব minus 3 হ'ব এটো কিমান হ'ব 16 minus কিমান হ'ব 3 মানে কিমান হ'ব আনসাৰটো আপোনাৰ কিমান হ'ব 13 গতিকে 13 is the correct answer so মনত ৰাখিব এক্সাম পইণ্ট অফ ভিউ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ হয় এটো কোৱেশ্চন আকৌ আহিব পাৰে ঠিক আছে সো ইমানে আছিল আমাৰ আজি সেশনটো আকৌ নতুন সেশনৰ সৈতে আপোনালোকক লগ পাম ধন্যবাদ জয় অসম জয় হিন্দ